বাহিটুকে লৈ যাও। বাহিটু পালে মানুহটোক একোৱে নালাগে। থানাত বাহি বজাবলৈ দিব বুলি ভাবিছে বোলা। হেৰি থানা হয় সেইখন। হেৰি দেউতালে ফোনটো কৰিব দে। নহলে পিছত আকৌ মোৰহে বদনাম হ'ব। নালাগে, মই জীয়াই থকালৈকে বেলেগৰ ঘৰত কাম কৰিবলৈ যাব নালাগে। আজি যে কেইবাটাও বজাৰ আছে, হাতত যিকেইটা আছে নহ'বগৈ নেকি? তোৰ একো কাম নাই তাত, এইবিলাক চব ডাঙৰ মানুহৰ কাম। থাৰ্ড ক্লাছ। হেৰি শুনকচোন। বাজে। হেৰি শুনক। ননচেন্স। দহতিয়ানী মই আহিম বুলি তাৰমানে গম পাইছে, সেইকাৰণে দৰ্জাখন খোলা ৰাখিছে। পইচা পাতিনো কাৰ মোৰ নাই, দহতিয়ানে এইবোৰ এনেই কৰি দেখুৱালে। অৱশ্যে মোৰ গাতে ভুল, হাতখন ধৰাৰ আগতে দুই এষাৰ মৰমত কথা পাতিব লাগিছিল। চাওঁচোন বাৰু দহতিয়ানী। অ' দহতিয়ানী, দহতিয়ানী বোলো আছেনে ঘৰতে? দহতিয়ানী মই নাথ আহিছোঁ। আপুনি মোৰ ঘৰত? হয় আপোনাৰ ঘৰত। মই কথা দিলে কথা ৰখা মানুহ। ইমান ডাঙৰ অপৰাধ এটা কৰাৰ পাছত আপুনি মোৰ ঘৰত আহিবলৈ সাহস ক'ত পালে? এ দহতিয়া কিনো লেভেল দি আছে, একেবাৰে আপোনালোকে যেনেকে কৈছে তেনেকৈ কৰিবলৈ ৰাজি আছো। মাহে 2000 দিম, পুৰা 10 মাহ দিম। 2000? কিহৰ 2000? চাওক আপুনি ইয়াৰ পৰা যাওক, এওঁৰ খংটো কোনোমতে কমি আছে। মই নিবিচাৰো যে কিবা নঘটিবলগীয়া ঘটনা এটা ঘটি যাওক। কিনো নুবুজাৰ দৰে কৰিছে, মাহে 2000 দিছো, তাতকৈ বেছি দিব নোৱাৰো। মাত্ৰ হাতখনতহে ধৰিছিলো, বহুত দিছো দিয়ক। দহতিয়ানীক মাতকচোন, মই নিজ হাতেৰে দিওঁ, দিয়ে ভাল লাগিব নহয়। আপুনি ইয়াৰ পৰা গ'ল নে নাই? নাভাবিব মই গুৱাহাটী নহয় বুলি মই ভয় কৰিম। ওলাই যাওক, ওলাই যাওক বুলি কৈছো নহয়, ওলাই যাওক। এই নিচিঞৰিবচোন, মই গম পাইছোঁ আপোনাৰ কিয় খং উঠিছে। আপোনাৰ মানুহজনীক হাতত ধৰাৰ কাৰণে আপোনাৰ খং উঠিছে, স্বাভাৱিক কথা। কোনটো গিৰিয়েকে সহ্য কৰিব কওকচোন। মাতক মাতক, এই দহতিয়ানীক মাতকচোন, টকা 2000 কথা। আপোনাক মই যাবলৈ কৈছো নে নাই, ওলাই যাওক। কি হৈছে, এনেকৈ চিঞৰ বাখৰখন কৰিছে যে আপুনি? অ মই দহতিয়ানী। সেইদিনা মোৰ বৰ ভুল হৈ গ'ল, হঠাতে হৈ গ'ল যে। আপুনি ভয় খাবই, বৰ দুখ পাইছোঁ মই। আপুনি হাতখনত দুখ পালে নেকি বাৰু? ছে, মৰমত ধৰিব লাগিছিল। এই ৰ'ব, এই লওক 2000 মাহে 2000 দিম, সদায় মই নিজ হাতে দি থৈ যাম। লওক দহতিয়ানী 2000। আপুনি কি পইচাৰে আমাৰ মান সন্মান কিনিব হৈছে নেকি? ৰ'ব, তেখেতে ইমান মৰমত দিবলৈ আহিছে, নল'লে বেয়া পাব নহয়। দহতিয়ানী আপুনি কথাবোৰ ইমান ভালকৈ বুজি পায়, মোৰ ভাবিয়ে ভাল লাগিছে। দহতিয়া আপোনাৰে ভাগ্য, বুজিছে, এনেকুৱা এজনী ধুনীয়া তিৰোতা পাইছে। দহতিয়ানী এয়া লওক, নে আৰু দিব লাগিব? দিব খুজিছে যদি দিয়ক। হেৰি বেয়া নাপাব, কালি মোৰ ডাঙৰ ভুল হৈ গ'ল। নাই নাই, কিহৰ ভুল? ভুল মোৰহে হৈ গ'ল। দহতিয়ানী আপুনি সদায় যাব দেই। যাম যাম, সদায় যাম। কি, তুমি নাথৰ ঘৰত কাম কৰিবলৈ যাবা? ইমানবোৰ হোৱাৰ পাছত পইচা দেখি তুমি ভুল গ'লা? প্ৰতিভা, তোমাৰ পৰা মই এনে আশা কৰা নাছিলোঁ। আমাৰ মান সন্মান, মৰম, চেনেহ, বিশ্বাস তুমি সকলোবিলাক বিসৰ্জন দিলা, অন্তৰত বৰ দুখ দিলা। এৰি দহতিয়া, এইবোৰ চলিয়েই থাকে বুজিছে, গিৰিয়েকে গম নোপোৱাকে এইবোৰ ঘটনা ঘটিয়েই থাকে। এৰি বিনা কষ্টত 2000 পাই থাকিব, আৰু কামৰ পইচা এক্সট্ৰা হ'বই, নে কি কয় দহতিয়ানী? ঠিকেই কৈছে। ৰ'ব, মোৰ হাত দুখন লেতেৰা হৈ আছে, চাফা কৰি আনো। ইমান মৰমত দিছে, মৰমতে ল'ব নালাগিব জানো? নিশ্চয় যাওক। দহতিয়া আপুনি অন্তৰত দুখ পাইছে নহয়, কি কৰিব আৰু, চকু মুদি দিয়ক, আৰামত দিন কটাব পাৰিব।
হেৰি কৰক, আপুনি ভিতৰলৈ যাওক। আৰে দহতীয়ানীক পইচাটো মৰমত দিব লাগিব নহয়। ময়ো সঁচাকৈ এনেকুৱা হ'ব বুলি ভবাই নাছিল। কি মিঠা অনুভৱ! হেৰি দিয়ক, লওক। ৰবা, মই গিৰিয়েকটো হৈ ইমানবোৰ ব্যভিচাৰ চাই থাকিব নোৱাৰো, মোক যাবলৈ দিয়া। কলৈ যায় আপুনি? মই কেনেদৰে মৰমতে পইচাটো লওঁ চাওক আকৌ। দিয়ক, লওক। কাকতি পেপাৰ পঢ়ি আছে, কিনো হ'ল? লৰালৰিকৈ মাতি পঠিয়ালে, গোটেই ৰাতিটো শুব নোৱাৰিলো। অৰে, ইমান লৰালৰিকৈ নাহিলেও হ'লহেঁতেন। আচ্ছা, চাহটো নিশ্চয় খাই অহা নাই? নাই নাই খোৱা। ইয়াতে ভকতীয়া খাম বুলি আহিছে নহয় জানো? হয়নে? সেইটোহে বুজিলে নহয় জানো? কিয় ফোন কৰিলে সেই বুলি গোটেই ৰাতি টোপনি নাহিল, টেনচনতে ৰাতিপুৱাই লৰালৰিকৈ আহিলো, শেষত সেইটোহে বুজিলে। হ'ব দিয়ক, আহোঁ, কিবা কথা থাকিলে ফোনত জনাব। এ হ'ব, ইমান লেভেল দেখুৱাব নালাগে, যিটো সঁচা কথা সেইটোৱে কৈছো। বাৰু দিয়ক, আৰু শুনিছা, চাহকা বনোৱাহে, বৰাদেউ আহিছে। এ হ'ব হ'ব, চাহ তাৰ পিছত হৈ থাকিব, কিয় ফোন কৰি ইমান লৰালৰিকৈ মাতিলে সেইটো কথা কওঁ। অ, সেই নহয়, দহতীয়া কিবা হ'ল নেকি? নাই নাই, তথাপিও কালি ৰাতি অকণমান চিঞৰ বাখৰ শুনিছিলোঁ, গিৰিয়েক ঘৈণীয়েকৰ মাজত কিবা কাজিয়া পেচাল লাগিছিল চাগে, এইবিলাকত নোসোমোৱাই ভাল, বুজিছেন নাই? অ, দহতীয়াই এইটো দিয়ে জানো? শিল্পী মানুহ কিয় নিদিব হে, সদায় নিদিয়ে চাগে, অকেজনেলি কেতিয়াবা দিয়ে। অ, সৃষ্টিৰ কাৰণে কেতিয়াবা অকণমান খাবলগীয়া হয় চাগে। অ, বাদ দিয়ক সেইবোৰ কথা, আচল কথাটো কওক। আচল কথা, কালি এফালে ওলাব লাগে। এফালে মানে কলৈ? ওচৰত নে দূৰৈত? ওচৰত মানে দূৰত, দূৰত হ'লে ওচৰত মানে কি আৰু, এলেংমৰা। এলেংমৰালৈ? এলেংমৰাত আপোনাৰ সেই মোমায়েকৰ ঘৰ নহয় জানো? নাই নাই, এতিয়া সেইটো সম্বন্ধত নাযাওঁ, মিতিৰৰ সম্বন্ধতহে যাম। মুনৰ ছোৱালীৰ ঘৰত তামোল পাণ পেলাই থৈ আহিব লাগে। কি? অ, তলে তলে ইমান দূৰলৈ আগবাঢ়িলে নে? মই দেখোন একো গমেই নাপাওঁ। তাকে তাকে বোলো নিয়মটো কৰি থৈ আহোঁ। বৰ ভাল কথা, যাম যাম, কিয় নাযাম বাৰু? অ, পিছে আমি দুজন গ'লে নহ'ব নহয়। কলিতাক ক'ম, যদি ছুটি ল'ব পাৰে ভাল, বাটতে হৰেণ আৰু এই ভূঞাৰ ভূপেন উঠিব, আচল ভকত সিহঁত দুটাহে। অ, তাৰমানে আমি মাথাগন্তি বাৰু, শেষত যে মুনৰ বিয়াখন হ'বগে, তাকে ভাবিছো, বুজিছেনে? একো গণ্ডগোল নহ'লেই হয়। বাৰু বাৰু, মই আহোঁগৈ দিয়ক, ঢেৰ কাম আছে, ৰেডি হ'ব লাগিব নহয়। আৰে, কালিহে যাম, আজিয়ে ৰেডি হয়। এ নহয় হে, তামোল পাণ পেলোৱাৰ কথা, ধুতি পাঞ্জাৱী পিন্ধি যাব লাগিব, নোধোৱাকৈ পেলাই থোৱা আছে, সেইখন ভালকৈ ধুই পখালি ইস্ত্ৰি কৰি একেবাৰে ফিন ফিনিয়া কৰি ল'ব লাগিব। আৰে, নতুন মিটিৰৰ কথাটো, বেয়াকৈ যাব নোৱাৰি নহয়। অ, ময়োতো ধুতি পাঞ্জাৱী পিন্ধি যাব লাগিব, এতিয়া বজাৰৰ পৰা কিনি আনিলেহে হ'ব। এৰাটো ল'ৰাৰ বাপেকৰ কথা, একেবাৰে পোন ফিন ফিনিয়া হৈ যাব লাগিব। বাৰু আহোঁ দিয়ক, চাহ নাখাওঁ। কি যাওঁ দিয়ক, চাহ নাখাওঁ, বাকীলৈ হ'বলা। আৰা, বাকী চানে? মানে কি, আপুনি নাখালে আকৌ পেলাই দিব লাগিবতো, খৰচৰ কথা আছে না। ময়ো পাঞ্জাৱী এটা কিনিয়েই পেলাওঁ নেকি, মুনৰ বিয়াৰ কথা, বহুত দূৰণলৈ যাব লাগিবই নহয়। হেৰি শুনিছে,
হেৰি মোৰ চাদৰখনৰে কি কৰে? কি হ'ল? কালিৰ পৰা ভালকৈ মাতবুল কৰা নাই যে? এইখন তোমাৰ পিন্ধা চাদৰ নে? মাজে মাজে পিন্ধো, কেলে? নাই এনেই চাদৰখন মোক লাগে। আপুনি মোৰ চাদৰখন লৈ কি কৰিব? কৰিম কিবা এটা, তোমাক কেলে? আপুনি ইমান খহটাকৈ কৈছে যে, মইনো কালি কি ভুলটো কৰিলো? মানুহটোক যদি কটাৰীখনেৰে মাৰি দিয়া হলে কি হলহেঁতেন? এবাৰ ভাবি চাইছানে? মানুহটোক ময়ো মাৰিব পাৰিলোহেঁতেন, সেইখন সাহস মোৰো আছে। কিন্তু তোমাৰ কি হ'ব ভাবিয়ে মই খংটো সামৰি থলো, বুজিছা? তাৰ কথাবোৰ শুনি মোৰ খং নুঠিব নেকি? সি মোক বজৰুৱা মাইকী বুলি ভাবিছিল। কিবা কাৰণত যদি লাগি গ'লহেঁতেন তেতিয়া? তেওঁলোক টকা পইচা থকা মানুহ, ইয়াৰ স্থানীয় মানুহ, তোমাক পুলিচত দিলেহেঁতেন তেতিয়া? কথাবোৰ অলপ ভাবি চিন্তি কৰিব লাগে জানো। ইয়ালৈ আহি যিবোৰহে সমস্যাত পৰিলোঁ, ভাল বেয়া চিন্তা কৰিবলৈ শক্তিয়ে নোহোৱা হৈ গ'ল। শুনক, আজি কিন্তু খাবলৈ একো নাই, দুপৰীয়াটো সুদা ভাতেৰে যেনে তেনে পাৰ হ'ব, ৰাতিলৈ কিন্তু একোৱেই নাই। হ'ব, কিবা এটা চিন্তা কৰিব নালাগে। মই সেই মানুহজনীৰ ঘৰত কাম কৰিবলৈ যাম বুলি কৈছিলোঁ নহয়। নালাগে তালৈ, এবাৰ গৈ যি কৰিলে কৰিলে, আৰু যাব নালাগে। মই ঘটি আনিব পাৰিলে খাবা, নহ'লে ঠাণ্ডা পানী খাই শুই থাকিবা। মই চাদৰখন লৈ যাম। চাদৰখনেৰে কি কৰিব? কি কৰিম তোমাৰ দৰকাৰ নাই, মুঠতে তোমাক ঘটি আনি খোৱাবহে লাগে। মোৰ ওপৰত থকা খংটো এতিয়াও কমা নাই নেকি? তোমাৰ ওপৰত খং কৰি কিটো হ'ব, যত দুখ চব মোৰেই। চৰকাৰৰ মাহেকীয়া টকাকেইটা ঘৰতে বহি খাম বুলি ভাবিছিলো নহয়, এতিয়া মজাটো পাইছো। যোৱা যোৱা, কি আছে বনোৱা, গৈ দিনটোৰ কাৰণে ওলাই যাম। চাওঁ যোৱা। মানে কি কৰো বাৰু, কি যে বিধানবোৰ দিয়ে নহয়, সাতটা পুখুৰীৰ পানী ক'ত পাওঁ এতিয়া মই? সাতটা পুখুৰী সেইটো মানে ইমান দেৰি হ'ল, আহিবলৈ দেখা নাইও অথনিয়ে মাতি পঠিয়ালো। মানে কি কৰোঁ বাৰু, কি যে বিধানবোৰ দিয়ে নহয়, সাতটা পুখুৰীৰ পানী ক'ত পাওঁ এতিয়া মই? সাতটা পুখুৰী আমাৰ হেঙেৰাবাৰী আলিমূৰত এটা পুখুৰী আছে বাৰু, তাৰ পৰা আনিম। আৰু ছটা এতিয়া ক'ত পাওঁ? এইটো অথনিয়ে কৈছোঁ নহয়, এনেই খুৱাই বোৱাই ৰাখিছোঁ মই ইহঁতক, আকৌ মাতিবলৈ যায় এতিয়া। অ'বা, মোক মাতিছিলা নেকি? অঁ এ নক'বা বুইছা, মানে নগ'লেও নহয়, গ'লেও সাংঘাতিক অশান্তি। পাইলছ হৈছে নেকি? ৱাই, মই তোমাক পাইলছৰ কথা কেতিয়া ক'লো? কিনো কথাবোৰ কোৱা বাৰু? কেলে, আপুনিয়ে কোৱা নাই জানো? নগ'লেও মনটোৱে নামানে, মানে অনবৰতে যোৱাৰ ভাৱ এটা হৈ থাকে, গ'লেও মহা অশান্তি। হেৰা, কি মানে তুমি ক'ৰ কথা নি ক'ত লগাইছাগৈ বাৰু কোৱাচোন? তুমি কোনো কথাই পোনকৈ ভাবিব নোৱাৰা নেকি? বাৰ খঙেই উঠিলে। নুঠিব, আগত ইমান ডাঙৰ কাম এটা পৰি আছে, আৰু ঘৰখনত মানুহ হৈছো আমি মাত্ৰ তিনিটা, তাৰে এটাৰতো কোনো কামেই নাই, অনবৰত সপোন দেখি থাকিম। কাম মানে? বৰ ডাঙৰ কাম নেকি? মানে হেৰি, মুনৰ বিয়াৰ দিন ঠিক কৰিছো বুইছা, এয়া কাটি শেষৰ ফালে, তাকে ক'লো। অ, সেইটো কথা, তাত চিন্তা কৰিবলৈ কিটো আছে, এনেও বিয়াখন নহয়গৈ। কি ক'লা, কি কৈছা তুমি? বিয়া নহয়? হেৰা, কি কথা ক'বলৈ আহিছা হে? কাইলে তামোল পাণ পেলাবলৈ যাব, কি কথা কোৱাহে তুমি? অ', তাৰ মানে এইবাৰ বিয়াখন হ'ব। অ' বা, একেবাৰে জোৰোণ দি ঘূৰি আহি দৰা গৈ কলতল পোৱাৰ পিছতো বিয়া ভঙা দেখিছোহে। হেৰা, এইখন বিয়া নেভাগে বুইছা, ৰবীন কটকী আৰু হৰিহৰি বাবাৰ বিধান মতে হৈছে, বুজিলা নহয়? তোমাক কৈ কি লাভ, কাৰোতো ভাল একো চিন্তা কৰিবই নোৱাৰা। সাতটা পুখুৰী এতিয়া? সাতটা পুখুৰী মানে পুখুৰী লাগে? আৰে মোৰ লগত বৌলক না, মই উলিয়াই দিম নহয়। হয়নে? ক'ত ক'ত আছে বাৰু? মানে কি জানা, সাতটা পুখুৰী পানী লাগে অ'। এ হৈ যাব, ওলাওক। প্ৰথমতে ৰাজমাও পুখুৰীত তুলিম, তাৰপিছত কুটকী পুখুৰীত তুলিম, তাৰপিছত বুঢ়া গোহাঁই পুখুৰীত তুলিম, তাৰপিছত বলিয়া গোহাঁই পুখুৰীত তুলিম, আৰু মিঠা পুখুৰীটো তুলিম। ৰ'বাচোন ৰ'বা,
হেৰা মই দেখোন এইবিলাক পুখুৰী কতো দেখাও নাই নামো শুনা নাই হে মই চিনি পাওঁ নহয় মইনো কৰ চে পাঁচটা পুখুৰীহে হ'ল এ হৈ যাব অলপ আগবাঢ়ি যাওঁ জয়সাগৰ পুখুৰী তুলিম শিৱসাগৰ পুখুৰীটো তুলিম হেৰা মানে এনেই বহুত টেনচনত আছো বুইছা ৰাতি পুৱাই পুৱাই মোৰ মূৰটো চুবাবলৈ আহিছা হা শুনা আমাৰ মুনক সাতটা পুখুৰীৰ পানী কাটি গা ধুৱাবলৈ দিছে মানে ৰাতিপুৱা কৈছো নহয় গা ধোৱা তাৰ সন্মুখত টুকাৰি পাই আছো ৰাতি পুৱাই পুৱাই মোৰ সময় নষ্ট যোৱা ইয়াৰ পৰা চে ইমান বুৰঞ্জী প্ৰসিদ্ধ পুখুৰীৰ নাম ল'লো মানে বুজিয়েই নাপালে আজিকালি ভাল বস্তুৰ কোনো কদৰেই নাই এইখিনিতে বেয়া নহ'ব হ'ব চাওঁচোন সদায় আৰু একেটুকুৰা জেগাতে বজাব নোৱাৰিম হ'ব ইয়াতে লাজ কৰিতো লাভ নাই মই ভিক্ষা কৰিবলৈ অহা নাই নহয় মাহীটো বজাই মানুহৰ পৰা দুই এপইচা ল'বলৈহে আহিছোঁ এইবাৰ চকু মেলি চাবা আচ্ছা মই বাৰু পাৰ্লাৰত এবাৰ সোমাই আহিম নেকি নিপিন্ধাকৈ গলে বাৰু বৰ বেয়া দেখো নেকি মোৰ কিন্তু প্ৰব্লেম নাই ৰাম মই সেইটো কথা কোৱা নাই মই কৈছো যি আছে তাকে পিন্ধি যাব নহয় হে নতুন মিতিৰৰ কথা তাতে মোৰতো ধুতি নাই যোৱাবাৰ বুঢ়া আহোঁতে দেউতা আহোঁতে ধুতিখন দি পঠিয়ালা মইতো এতিয়া তোমাৰ চাদৰ পিন্ধি গ'লেই হ'ব হ'ব আপুনি ধুতি এখন কিনিলেই হ'ল নহয় বিয়ালৈহে লাগে আৰু পাঞ্জাবী এটাও কিনি ল'ব আৰু চাব আপুনি সেই ৰঙা নীলা হালধীয়া এনেকুৱা পাঞ্জাবী নিকিনিব চফেদ বগা কিনিব দৰাৰ বাপেক বাপেক যেন লাগিব লাগিব ন বগা বুলি কওঁতে মনত পৰিল চুলিখিনি আৰু অলপ ক'লা কৰি লওঁ নেকি কোনো দৰকাৰ নাই ষোল্ল বছৰীয়া ডেকাটো হ'বলৈ ওঠৰ বাইশটো কেনেকুৱা এ হ'ব আপুনি দৰাৰ বাপেক দৰা নহয় আপুনি বোৱাৰী ঘটিব এতিয়া হেৰা তুমি দেখোন বিউটি পাৰ্লাৰলৈ গৈ থাকা মই তোমাক কিবা কওঁ নেকি চুলি কটা চেলাউৰি কটা ফেচিয়েল কৰা এইবিলাক দেখোন চব কৰা অহ মোৰ বয়স হোৱা নাই নহয় মোৰ লগৰ এতিয়াও বহুতৰে বিয়াই হোৱা নাই হেৰা মোৰ লগৰো বহুতৰ বিয়াই হোৱা নাই এ হ'ব তৰ্ক কৰিব নালাগে শুনক ছোৱালীৰ ঘৰত তামোল পাণ পেলাব মামাহঁতৰ ঘৰত সোমাব আৰু লগালগ ঘৰলৈ আহিব ইভাল সিভাল নকৰিব কৈ দিলোঁ কিন্তু মোৰতো আপোনাক পঠিয়াবলৈকে মন নাছিল উপায় নাই নহয় এতিয়া বেলেগ বাপেক এটা নাই যে হয় নেকি ঠিক আছে আৰু শুনা কালি মোক যি যি লাগিব চব ৰেডি কৰি থবা ৰাতিপুৱা যাবৰ সময়ত ইটো নাই সিটো নাই এইবিলাক বকি নাথাকিবা এ হ'ব মোক সোঁৱৰাই দিব নালাগে মোৰ চব মনত আছে মাত্ৰ এতিয়া মোনৰ গা ধোৱা পানীটোহে মই গোটাব পৰা নাই সাতটা পুখুৰীৰ পানী এতিয়া গোটাও কেনেকৈ বাৰু মই হেৰা ক'ত সাতটা পুখুৰীৰ পানী পাবা এ এটা পুখুৰীৰ পৰাই পানী তুলিবা খালি সাতফালৰ পৰা তুলিলেই হ'ল হাতঘাটৰ পানীহে লাগে কেলে বিয়াত পানী তুলিবলৈ যাওঁতে তিনিবাৰ একেটা ঘাটৰ পৰা পানী নুতুলে জানো হেৰা নিয়মটোহে হওক পাই বৰ ডাঙৰ চিন্তা এটা দূৰ হ'ল আজিতো গ'লেই কাইলৈ তুলি গাটো ধুৱাই দিব লাগিব বুইছে মই গা ধুওঁ দিয়া এই কিবা বোলে নে যাওঁ দিয়া আচ্ছা মই বাৰু পাৰ্লাৰত এবাৰ সোমাই আহিম নেকি খবৰদাৰ কথা কৈছে তেওঁ পাৰ্লাৰত সোমাই হা মই পৰা হ'লে দাঁতকেইটাও ভাঙি দি পঠিয়ালোহেঁতেন আৰু গাত চি চি টিভি নে কি সেইটো লগাই দি পঠিয়ালোহেঁতেন যাতে সেইকেইজনী ওচৰ চাপিব নোৱাৰে এহ হ'ব দিয়া ঠিক আছে আহোঁ দিয়া অ' এই অকণমান চুলিখিনি
সরসরো পানি তুতি যায় সিজে করু হাই হাই আসি বড় পাই না বিছনার উপরত সেল মাসে জপিয়া সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোক এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যায় ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত